তবলিকী দেওবন্দী চাদপন্থী ইজমা সম্বন্ধে সদশেষত আমি চুন্নী আলি মৌলামাসকলৰ আমাৰ সিদ্ধান্ত হৈছে এই যিটো চাদপন্থী যিটো ইজ্টেমা অকল আমি বুলিয়ে নহয় দেওবন তেওঁলোকৰ যিটো ফিৰকাৰ যিটো ডাঙৰ মাদ্ৰাছা আছে দেওবান ইউনিভাৰ্চিটি তাৰ পৰা চাদ মৌলবী ছাঁড আৰু এই ইজ্তেমাক মানে গুমৰাহ বুলি কৈছে আমি আহিলে চুন্নবল জামাতৰ ফালৰ পৰাও আমি আহিলে চুন্নবল জামাতক যিসকলে বিশ্বাস কৰে তেওঁলোকক চুফিপন্থী মানুহসকলক আমি আহ্বান জনাব বিচাৰিছোঁ যে উক্ত ইজ্টেমাৰ পৰা আপোনালোকে দূৰত থাকিব যিমানটো পৰা যায় ইস্তেমাৰ আশে পাশে নাযাব নাযাব কাৰণ হৈছে যে ইজেমাটো বেদাত হয় এইটো দাৰুলোলুম দেওবান্দৰ ফটোৱা হয় বেদাত হয় এইটো গুমৰাহী হয় এই দলটোৱে গুমৰাহ হয় ইছলামৰ লগত যদিও দেখা দেখা যায় যে তেওঁলোকে আচলতে নমাজৰ কথা কয় ৰোজাৰ কথা কয় হজৰ কথা কয় কিন্তু একচুৱেলি তেওঁলোকৰ এইটো মেইন মূল ক্ষতি তেওঁলোকে নাই আমি টচুপন্থী চুফি বাদ যি আমি ফ'ল' কৰোঁ ইয়াৰ জৰিয়তেই ইছলাম প্ৰচাৰ হৈছে আৰু আমি এইটো মূল ক্ষতিতে আছোঁ আমি এই মূল ক্ষতিতে থাকিম আৰু যিবিলাক ইজ্তেমা হৈ আছে এই ইস্তেমাৰ পৰা যিমানটো পৰা যায় আমাৰ এহলে চুন্নবুল জমাত যিসকলে ফ'ল' কৰে চুফিপন্থী যিসকল মানুহ তেওঁলোকে ইয়াৰ পৰা আঁতৰত থাকিব লাগে এইটোৱে আমাৰ অসমৰ আলিমাসকলৰ পৰা আমাৰ আহ্বান থাকে এইটো বেদাতী দল হয় ইতিহাস আপোনালোকে চাওক ঊনৈছশ ছাব্বিছ চনৰ আগত তবলিগৰ কোনো অস্তিত্ব পোৱা নাযায় এষাৰ কথা বাৰ বাৰ অসমৰ ৰাইজৰ আগত মই তুলি ধৰি আছোঁ কথা একেবাৰে চাফ কথা আপোনালোকৰ জামাত যদি সত্য জামাত হয় আপোনালোকৰ দল যদি সত্য দল হয় কি দেওবন্দী কি তবলিগী আপোনালোকে অল অসমৰ পৰা গোটেই অসমৰ পৰা এজন আলিম এজন মৌলানা এজন মুফটি বাছনি কৰক বাছনি কৰি মোৰ প্ৰত্যাহ্বান গ্ৰহণ কৰক আৰু ইলিয়াছি তবলিকী জামাত বৰ্তমান যিটো চাহপন্ী হয় এইটো আল্লাহ নবী চাল্লাহি চাল্লামৰ আদৰ্শৰে যে আদৰ্শবান এয়া যে চুন্নতমতে কাজকৰ্ম হৈ আছে এয়া আপোনালোকে আপোনালোকে এয়া আমাৰ সন্মুখত আহি আমাৰ প্ৰত্যাহ্বান আপোনালোকে গ্ৰহণ কৰক সংবাদ মাধ্যমত মই আজি প্ৰত্যাহ্বান জনালোঁ যে আপোনালোকৰ যিটো জামাত হয় চাহ তবলিকপন্থী জামাত এইটো একেবাৰে কুৰাণ হাদীচৰ বিৰোধী এটা দল একেবাৰে বিদাত হয় একেবাৰে নিকৃষ্ট বিদাত হয় আপোনালোকে এক কাম কৰক এই দহজনৰ লগততো মই বিতৰ্ক কৰিব নোৱাৰোঁ আজি এজন আহিব কালি আৰু এজন আহিব দহজনৰ লগততো নোৱাৰোঁ আপোনালোকে গোটেই দেওবন্দিত্ব বিলিগীবিলাক এজন আলিম এজন মুফ্তি বাছনি কৰক আৰু তেওঁৰ লগত মোৰ টক্সু কৰাই দিয়ক বিতৰ্ক কৰাই দিয়ক যদি সৎ খাৱক আছে তেওঁ কুৰাণ চুনৰ জৰিয়তে প্ৰমাণ কৰিব মই কুৰাণ চুনৰ জৰিয়তে প্ৰমাণ কৰিম আৰু সত্য কোন অসত্য কোন অসমৰ ৰাইজে নিউজখিনি চাই তেওঁলোকে নিজে নিজে ব্যৱস্থা বিবেচনা কৰি ল'ব ধন্যবাদ এইখিনি ক'ব লগা আছে